ইয়াতে মোৰ সৰু ভাইটিৰ লগত কিবা বোলে সিহঁতে লাগি আছিলে ষ্টুডেণ্ট হয়। আমি তেনেকৈ ঘৰৰ মানুহ একো নাজানো, সিহঁতে ষ্টুডেণ্টৰ মাজত লাগিছে কিবা ফোনা ফুনিকে। সৰু ভাইটিক মাতিলে কিবা ফোনত কাজিয়া লাগি সিহঁতে যে কনফাৰ্মাইজ হ'ম আমি ফ্ৰেণ্ডছত আহি যাম। তো সি মাতি কেনে সি যে এনেকুৱা চোকা অস্ত্ৰ চুৰি লৈ আহিছিলে সেইটো আমাৰ ইয়ো নাজানে, কোনো নাজানে। আৰু আজিতেতো তেনেকুৱা কোনো নাভাবেও, সি আহি কেনে কোনো কথা নাই পাতা নাই, ডাইৰেক্ট আপোনাৰ এটেক, ডাইৰেক্ট ছোৱালী এজনীক লৈ, মানে মোৰ সৰু ভাইটি যোনজনী ছোৱালীক ভাল পাইছিলে সেইজনী ছোৱালী কিবা খাই বোলে। তো সৰু ভাইটি মোৰ সেনেকুৱা বেয়া ল'ৰা নহয়, ছোৱালীজনীৰ লগত হেৰি কৰি দিছে, ৰিলেশ্যনত নাই। এতিয়া ছোৱালীজনী যোনজন ল'ৰাৰ লগত আহিছে সেই ল'ৰাজনে এনেকুৱা তেনেকুৱা কৰিছে। ল'ৰাজনৰ নাম জনামতে নিশান্ত বৈশ্য বুলি শুনিছোঁ আমি, ট্ৰু কলাৰত পোৱা মতে। আৰু ল'ৰাজনে ফোন কৰিছিলে, সেই নম্বৰ চম্বৰ গোটেই আমি এজাহাৰত দি দিছোঁ, দিছপুৰ থানাত কেছ দিছোঁ আমি। মোৰ ভাইটিৰ এজন ভাইটিৰ ইয়াতে হৈছে হাতত, আৰু এজন ভাইটিৰ বুকুত হানিছে, গলত ৰেপিছে, পিঠিত হেৰি হৈছে, আঙুলি কাটা গৈছে। আজি যদি গণেশগুৰিহেন বজাৰৰ মাজত ইমান দিন দুপৰতে যদি চোকা অস্ত্ৰৰে যদি এনেকৈ মানুহক মাৰিব পাৰে, আজি মোৰ ভাইটিক মাৰিছে, কালিলৈকে যে বেলেগক নামাৰিব, তাৰ লগত কিবা এটা সাধাৰণ হেৰি হ'লে সেইটো কেনেকুৱা কথা। ফুল প্লেন, এইটো প্লেন বুলিয়ে ক'ব লাগিব। কনফাৰ্মাইজ কৰিম বুলি মাতি কেনে সিহঁতে আহি যদি চাকু লৈ আহে, অন দ্য স্পট চাকুখন ক'ৰ পৰা আহিলে, অন দ্য স্পট চাকুখন আহিলে, চাকুখনেদি এনেকুৱাকৈ মাৰিলে। পুলিচক পুলিচ কেছ দিছিলোঁ আমি, পুলিচক আমি যোৱাকালিয়ে দিছিলোঁ, এতিয়া 24 ঘণ্টা হ'ব হৈছে। পুলিচে কৈছে এতিয়া গধূলি থানাত আহিব বুলিকে, এতিয়া যদি থানাত নাহে আমি চাওঁ কি হয় তাৰ পিছত। পুলিচেতো নিশান আৰু ছোৱালীজনী এই দুজনে, আৰু মোৰ সৰু ভাইটিক সিহঁতে টৰ্চাৰ কৰিছিলে। সৰু ভাইটিয়ে এৰি দিছে, ৰিলেশ্যনত নাই এজন ল'ৰা মানুহ এজন ছোৱালীৰ লগত। ছোৱালীজনী যদি ল'ৰা এজনক ফোন মাৰি গালি গালাজ কৰে, কোনোবা ল'ৰাৰ সহ্য হ'ব নেকি? সেইটো কাৰো নহয়। তো মোৰ সৰু ভাইটি কিয় শুনিব? শুনি কেনে প্ৰথমতে গালি গালাজ হৈছে ফোনতে, ফোনত গালি গালাজ হৈ কেনে কালি আহিছিলে ইয়াতে যোৱাকালি মীমাংসাৰ কাৰণে। পিছত সিও মাতিছিলে, সি প্ৰথমতে সিয়ে ফোন কৰিছিলে যে আমি মীমাংসা কৰিম, সেই মীমাংসা কৰিম বুলি মাতি কেনে সি পূৰা চাকু থাকু লৈ আহিছিলে। এনেকুৱা চাকু লৈ আহি কেনে এটেক কৰিলে কেনেকৈ হ'ব কওকচোন। মোৰ ভাইটিৰ অৱস্থা ইমানো ভাল নহয়, কিন্তু এতিয়া কি হয় ক'ব নোৱাৰোঁ। মেডিকেলৰ পৰা আনিছোঁহে যোৱাকালি, আকৌ সোমবাৰে চেকআপত যাব দিছে। সৰু ভাইটি এজনতো আপোনাৰ হাতত পৰিছিলে, তাৰ আপোনাৰ মাংসটো চিলাই পৰিছে, চামৰাটো পৰিছে, এতিয়া আপোনাৰ প্লাষ্টিক চাৰ্জাৰী কৰাইছে, চাৰ্জাৰী ডক্টৰে চাই কাৰণেহে সোমবাৰে ক'ব।